নগাঁওখন বৰ ডাঙৰ চহৰ, ইয়াত কাৰোবাক বিচাৰি উলিওৱাটো ইমান সহজ কাম নহয়। মোৰ এনকাউণ্টাৰ লিষ্টত আৰু এটা নাম ভৰাবলৈ মোক বাধ্য নকৰাবি। আচলতে ক'ত সোমাই আছে এই সমীৰ ফুকন? এক এক লগত লৈয়ে মই এই ড্ৰাগছৰ বিশাল সাম্ৰাজ্যখন চলাই আছো। মোষ্ট ৱান্টেড পাৰ্চন, হাই প্ৰফাইল কেছ, আই ন' হি ইজ ইন আসাম। এনেকুৱা ডাঙৰ ডাঙৰ চহৰত কোন কেতিয়া ক'ত নাইকিয়া হৈ যায় কোনে জানে। নানা ধৰণৰ তথ্য বিচাৰি কামোৰ দিয়াৰ বাহিৰে এই সাংবাদিকবোৰৰ কামনো কি? তহঁতৰ নিচিনা ক্ৰিমিনেলবোৰক ধৰিবলৈ এই আদিত্য প্ৰতাপ ৰয় বেছি সময় নালাগে। ৰয়ৰ ৰাহু দশা আৰম্ভ আজিৰে পৰা। হেল্ল' হেল্ল'